মোৰ এখন অৰ্কিড উদ্যান 94 পৰা আৰম্ভ কৰা আৰু বিশেষকৈ মই একাডেমিক পৰপাছত এই কামখিনি কৰা মই ইয়াৰ অৰ্কিডৰ যিখিনি ৰিসার্চৰ কাম অসমৰ যিখিনি ৰিসার্চৰ কাম সেইখিনি কাম মই আৰম্ভ কৰিছিলোঁ আৰু মোৰ লক্ষ্য আছিল যে অসমৰ অৰ্কিডৰ কিতাপ এখন প্ৰকাশ কৰা আৰু এখন মোৰ ভাগ্যই নে দুৰ্ভাগ্য মই নাজানো মই 2018 চনত প্ৰথম কিতাপখন পাব্লিছ হয় সেইখন ষ্টেট বায়'ডাইভাৰ্চিটি বৰ্ডে পাব্লিছ কৰে আৰু সেইখন অসমৰ অৰ্কিডৰ সম্পূৰ্ণ অসমৰ অৰ্কিডৰ প্ৰথম কিতাপ আৰু বিভিন্ন ধৰণৰ মানুহ আহে ইয়ালৈ চাবলৈ আৰু মোৰ ইয়াত বহুতো ছাত্ৰ ছাত্ৰী গৱেষক আহে তেওঁলোকে গৱেষণাৰ কাৰণেও আহে কেইবাজনো PhDও কৰিছে ইয়াৰ পৰা আৰু সেইহতে এখন আচলতে স্থাপন কৰা আৰু ইয়াত প্ৰায় 750 বিধ আমাৰ থলুৱা অৰ্কিড আছে থলুৱা মানে উত্তৰ পূৰ্বাঞ্চলৰ অৰ্কিড আছে আৰু বৰ্তমান এনেকৈ কৰি আছোঁ আৰু এইখিনি এই ক্ষেত্ৰত মই চৰকাৰৰ ফালৰ পৰা বিশেষ মই পাইছোঁ বুলি নকওঁ আৰু মই আচলতে বিচাৰিও যোৱা নাই কাৰণ মোৰ যিহেতু বিচাৰি সেইবিলাকৰ পিছত ঘূৰি ফুৰিবলৈ মোৰ তেনেকৈ সময়ো নাই যদি চৰকাৰে ভাল দেখিছে বা দিব বিচাৰে নিশ্চয় ল'ম আৰু অৱশ্যে মই এজন মানুহৰ নাম ল'ব লাগিব তেওঁ হৈছে টিকেন্দ্ৰজিৎ মৰাং তেওঁ BDO আছিলে আমাৰ হাফজান ব্লকৰ তেওঁ নিজে আহি মোক এটা NGO এটা প্ৰজেক্ট দিছিলে আৰু তাৰ ফলস্বৰূপে মোৰ এতিয়া বৰ্তমান যিটো ডাঙৰ গ্ৰীণহাউচ আছে সেই গ্ৰীণহাউচটো NGO আণ্ডাৰত সেইটো বনোৱা হৈছিলে প্ৰায় 10 লাখ টকাৰ এটা প্ৰজেক্ট আছিলে এইটো